শ্বেৰমান আলী আহমেদৰ বিধায়কগিৰি মণ্ডল কংগ্ৰেছৰ সভাপতিক গুলীওৱাৰ বাবে দেহৰক্ষীক নিৰ্দেশ বিধায়ক শ্বেৰমান আলী আহমেদৰ গুলী নকৰাৰ বাবে দেহৰক্ষীক অশ্লীল ভাষাৰে গালিগালাজ শ্বেৰমানৰ এতিয়াৰ পৰা খং নামে চন্দালৰ ঠাইত আপুনি সংশোধন কৰি লওক, খং নামে শ্বেৰমান। হয় খং নামে শ্বেৰমান। বাঘবোৰত বিধায়ক শ্বেৰমান আলীৰ প্ৰচণ্ড খং নিজৰ দেহৰক্ষীৰ ওপৰত, কাৰণ বিধায়কৰ নিৰ্দেশ নুশুনিলে দেহৰক্ষীয়ে ৰাজহুৱা স্থানত এজনক ভৰিত গুলিয়াবলৈ দেশ দেশকৈ অৰ্ডাৰ দিছিল ক্ষমতাৰ ৰাগী বলিয়ান বিধায়ক শ্বেৰমান আলীয়ে। পিছে হিতাহিত জ্ঞান হেৰুৱাই বিধায়কৰ পৰিচয় দিছে এইজন জনপ্ৰতিনিধিয়েহে। কিন্তু দেহৰক্ষীজনৰতো বিবেক বুলি কিবা এটা আছে, গুলী কৰিবলৈ দিলেই গুলী কৰিব নেকি? অন্ততঃ গুলীৰ মূল্য বুজা তেওঁ এজন প্ৰশিক্ষিত চাকৰিয়াল, প্ৰভু ভক্ততো নহয়। হ'ল আমাৰ বৰ্তমানৰ বাগমাৰাছৰ মণ্ডল কংগ্ৰেছৰ প্ৰেচিডেণ্ট যিনে ৰেজ্জাকুল আলমে যোৱা 2021ৰ যিটো বিধানসভা নিৰ্বাচন হৈছিল, সেই নিৰ্বাচনৰ সময়ত তেওঁ দলীয় কৰ্মকৰ্তাসকলৰ পৰা টকা লৈ আমাৰ বৰ্তমানৰ বিধায়ক চাহেবৰ যিজন বিধায়ক শ্বেৰমান আলী চাহাব তেখেতৰ ইলেকশ্যনটো পাৰ কৰি দিছিল। আৰু সেই মৰ্মে যোৱা দুটা বছৰ হৈ গ'ল, এতিয়ালৈকে আমাৰ সেই পইচাখিনি আমাৰ মণ্ডল কংগ্ৰেছক প্ৰেচিডেণ্ট চাহাবক দিয়াৰ কথা আছিল, কিন্তু পইচাখিনি এতিয়ালৈকে দিয়া নাই। ধাৰ লোৱা পইচাখিনি খোজাৰ কাৰণে তেওঁ খঙত মানে অগ্নিগৰ্ভ হৈ তেখেতক 10টা গুলিৰ অৰ্ডাৰ দিয়ে। নিজৰ পাব লগা পইচা বিচাৰিছিল এইজন মণ্ডল কংগ্ৰেছৰ সভাপতি জিন্না ৰেজাকুল আলমে। ৰাজহুৱা স্থানত বিধায়কক পইচা খোজাৰ বাবে লজ্জিত হ'ল কংগ্ৰেছত ঠাই হেৰুওৱা মিয়াৰ নামত ৰাজনীতি কৰি অহা এইজন জনপ্ৰতিনিধি শ্বেৰমান আলী। নিৰ্বাচনৰ সময়ত আপোনালোকক টকা খৰচ কৰিব দিছিল, কিন্তু এতিয়ালৈ দিয়া নাই, এতিয়ালৈকে দিয়া নাই। আজি তাৰমানে টকাটো খোজাৰ কাৰণে এনেকুৱা হ'ল নেকি? আজি টকা দিয়াৰ কাৰণে এনেকুৱা ধৰণৰ শ্বেৰমান ফুকাণ্ডত ক্ষুব্ধ হৈ পৰিছে সমষ্টিটোৰ একাংশ স্থানীয় লোক। শ্বেৰমানৰ কাণ্ডক ধিক্কাৰ দিছে শাসকীয় নেতায়ো। সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই ক'লে কংগ্ৰেছ আৰু AIDFৰ পোষ্য পুত্ৰ হ'ল শ্বেৰমান। শ্বেৰমান আলীয়ে হওক বা আমি যি নহওক কিয়, এনেধৰণৰ কথা কোৱা, জনতাক অপমান কৰা, আমি ভাৰতীয় জনতা পাৰ্টীয়ে সদায় তাক ধিক্কাৰ দি আহিছোঁ। আৰু শ্বেৰমান আলী মূলতঃ AIDF আৰু কংগ্ৰেছৰ পোষ্যপুত্ৰ। শ্বেৰমানৰ কাৰ্যত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে কংগ্ৰেছ নেতায়ো। প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰে ক'লে, এজন সন্মানীয় বিধায়কে নিজৰ দেহৰক্ষীক গালি গালাজ, দেহৰক্ষীক গুলি কৰাৰ নিৰ্দেশ দিয়া কাৰ্যক আমি গৰিহণা জনাইছোঁ। অফিচৰ পৰা উৎপল হালৈ আৰু বৰপেটাৰ পৰা নিৰঞ্জন নাথৰ ৰিপৰ্ট। ৰামকাৰ